Hello students, welcome to my class. Aji moi e video to 10.1 exercise to ami alochona korim, thik ase? To 10.1 exercise to asolote koribologe ekue nai, khali thai puron koribologe ba hosa ne misa hetu kotha likhibologe. Ek nomborot khali thai puron koribologe, dui nomborot hosa ba misa tu ami likhi dile hol. Kintu ami ei khali thai puron korote aru hosa ba misa buli likhute janibologia jekhini concept ase concept tu ami clear kori jam thik ase je kene koy hol kotha du he kotha khini ami alochona kori jam jate amar pisor exercise gula korote jate amar obhidha na hoy brittotor bikhoye jate ami britto etar bikhoye jate ami sompurno rupe bhalke yate ami concept tu jani bujilam thik ase students to ami start koru तो अमर प्रथम तो असे वृत्तर केंद्र वृत्तटुर डैश अवस्थित वृत्तटुर केंद्र इते यात आमा ऑप्शन दिया असे बहिभाग अंतभाग अर्थात वृत्तटुर केंद्र वृत्तटुर बाहिर थकिबो ने भीतर थकिबो एतु निश्चय आमी जानु वृत्त जेतिया आमी एटा आकिम वृत्त जेतिया आमी आकिलु कंपासरे जेतिया आकिम कंपासर काटाटु आमी माजत बहुवाइलम तार पिसत आमी पेंसिल तो अकमान फाक करि लइ पलाय जिकोनो ब्याखार्ध लइ पलाय आमी आकिबो पारु नय जानु গতিকে ইয়াত বৃত্তটোৰ কেন্দ্ৰ সদায় ভিতৰতে থাকিব লাগিব বাহিৰতো থাকিবই নোৱাৰে নহয় জানো গতিকে আমি ইয়াতে বৃত্তটোৰ কেন্দ্ৰ বৃত্তটোৰ অন্তভাগত থাকিব আনসারটো হ'ব আমাৰ অন্তভাগটো ঠিক আছে এতিয়া এক নম্বৰৰ দুইটো আছে এটা বৃত্তৰ কেন্দ্ৰৰ পৰা এটা বিন্দুৰ দূৰত্ব ইয়াৰ ব্যাসার্ধতকৈ বেছি হলে ই বৃত্তটোৰ ইমানত অৱস্থিত বহিভাগত অৱস্থিত হ'বনে অন্তভাগত অৱস্থিত হ'ব ঠিক আছে তো ইয়াত আমি বৃত্তটো তো আকিলু বৃত্তৰ ব্যাসার্ধ মানে কি বৃত্তৰ ব্যাসার্ধ মানে হল বৃত্তটোৰ কেন্দ্ৰ একদম মাজত থাকিব এটো আমি জানোই বৃত্তৰ কেন্দ্ৰ কেন্দ্ৰ বুলি কলে আৰু মাজতে থাকিব বৃত্তৰ কেন্দ্ৰ আৰু বৃত্তটো এটো নহয় জানো বৃত্তটোৰ যিকোনো এটা বিন্দু সংযোগ কৰি থকা এই রেখাখণ্ডৰ ডালকে কি বুলি কোৱা যায় ব্যাসার্ধ বুলি কোৱা যায় এতিয়া ইয়াত প্ৰশ্নটো হৈছে এটা বৃত্তৰ কেন্দ্ৰৰ পৰা এটা বিন্দুৰ দূৰত্ব ইয়াৰ ব্যাসার্ধতকৈ বেছি ব্যাসার্ধ বিলাক কিমান গোটেই বিলাক এটা বৃত্তৰ সকলো বিলাক ব্যাসার্ধ সমান দেই সাইকেলৰ স্পক জানি কোৱা তো যে এইবিলাক হল ব্যাসার্ধ তো ব্যাসার্ধতকৈ বেছি হবলৈ হলে বাহিৰত থাকিব লাগিব নহয় জানো গতিকে ইয়াত কিছু এটা বৃত্তৰ কেন্দ্ৰৰ পৰা এটা বিন্দুৰ দূৰত্ব ইয়াৰ ব্যাসার্ধতকৈ বেছি হলে বৃত্তটোৰ ক'ত থাকিব তেনেহলে বাহিৰত থাকিব লাগিব নহয় জানো বৃত্তটোৰ ব্যাসার্ধতকৈ যদি বেছি হয় তেনেহলে হেতু কি হ'ব বৃত্তটোৰ বাহিৰত থাকিব লাগিব বহিভাগত থাকিব লাগিব বহিভাগ মানে বাহিৰত ঠিক আছে এতিয়া আমি এক নম্বৰৰ তিনিটো লৈছো এটা বৃত্তৰ বৃহত্তম জিয়াডাল বৃত্তটোৰ ডেছ দিয়া আছে অপচন কিন্তু দিয়া নাই ঠিক আছে তো এতিয়া বৃত্ত এটা আঁকি ল'লো বৃত্তটোৰ কেন্দ্ৰ আছে ইয়াত জিয়া মানেনো কি এইটো আমি জানিব লাগিব জিয়া বৃত্তৰ জিয়াটো কাক কয় অকণমান আগতে আমি ব্যাসার্ধ আলোচনা কৰিছিলোঁ ব্যাসার্ধটো কি আছিলে কেন্দ্ৰটো আৰু বৃত্তৰ ওপৰত থকা যিকোনো এটা বিন্দু সংযোগ কৰি থকা এনেকুৱা ৰেখাখণ্ডডালকে ব্যাসার্ধ বুলি কোৱা যায় ঠিক আছে এতিয়া আহি গ'ল জিয়া জিয়া মানে কি বৃত্তৰ যিকোনো দুটা বিন্দু বৃত্তৰ ওপৰত থকা ইয়াতো বৃত্ত মানেতো বহুতকেইটা ইয়াতে বিন্দুকেইটা আছে নহয় জানো বিন্দু বহু সংখ্যক বিন্দুৰ সমষ্টি এটাই হ'ল বৃত্ত আৰু এই বিন্দুকেইটা কি যিকোনো এটা বিন্দুৰ পৰা সমান দূৰত্ব থাকিব ইয়াৰ পৰা এই বিন্দুটো যিমান দূৰত্বত আছে ইয়াৰ পৰা এই বিন্দুটো সিমানে দূৰত থাকিব লাগিব ইয়াৰ পৰা সেই বিন্দুটো সিমানে দূৰত থাকিব লাগিব ইয়াৰ পৰা সেই বিন্দুটো সমানে দূৰত্ব থাকিব লাগিব এই দূৰত্ববিলাক সমান সমান ঠিক আছে তো এইবিলাকক ব্যাসার্ধ বুলি কোৱা যায় আৰু এই নিৰ্দিষ্ট বিন্দুটোক কেন্দ্ৰ বুলি কোৱা যায় আৰু এই বিন্দুৰ সমষ্টিবিলাকক এটা বৃত্ত বুলি কোৱা যায় মন কৰিবলগীয়া কথা কিন্তু বিন্দুৰ এই সমষ্টিবিলাক যিবিলাক নিৰ্দিষ্ট এটা বিন্দুৰ পৰা সমান দূৰত্বত আছে সেইবিলাকক আমি একেলগে বৃত্ত বুলি কওঁ ঠিক আছে আৰু সেই নিৰ্দিষ্ট বিন্দুটোক বৃত্তটোৰ কেন্দ্ৰ বুলি কওঁ এতিয়া আমি কথাটো কৈ আছিলোঁ জিয়া জিয়া কাক কয় জিয়া হ'ল বৃত্তৰ যিকোনো দুটা বিন্দুক সংযোগ কৰি থকা ৰেখাখণ্ড ঠিক আছে এনেকুৱা ৰেখাখণ্ড ঢেৰ হ'ব পাৰে অসংখ্য হ'ব পাৰে এনেকৈ গৈ গৈ এনেকুৱা সংযোগ কৰি থকা ঢেৰ হ'ব পাৰে এইফালেও হ'ব পাৰে এনেকৈও হ'ব পাৰে কিন্তু এই রেখাখণ্ড যি রেখাখণ্ডই বৃত্তর যিকোনো দুটা বিন্দু সংযোগ করে থাকে সেই রেখাখণ্ড যদি বৃত্তর কেন্দ্রর মাজেদি গৈছে আৰু দুইফালে দুটা বিন্দু কানেক্ট কৰি আছে সংযোগ কৰি আছে তো এনেকুৱা এই রেখাখণ্ডটোক এই স্পেশিয়াল এই বিশেষ রেখাখণ্ডটো যিটো কেন্দ্রর মাজেদি গৈছে আৰু বৃত্তর দুটা বিন্দু চুই আছে ইয়াকে কোৱা যায় বৃত্তটোৰ
ব্যাস বুলি কোৱা যায় ব্যাস কিন্তু অকল এডালে থাকিব তেনক নহয় এইফাল দিও এনেকে কেন্দ্রৰ মাজেদি পার কৰি দিব পৰা যায় এইফালে দিও এনেকে পার কৰি দিব পৰা যায় এনেকে অসংখ্য ব্যাস থাকিব পাৰে অসংখ্য জিয়া থাকিব পাৰে অসংখ্য ব্যাসাৰ্ধ থাকিব পাৰে ঠিক আছে তো এটা বৃত্তৰ আটাইতকৈ বৃহত্তম মানে আটাইতকৈ দীঘল জিয়াডালে হল বৃত্তটোৰ ব্যাস আটাইতকৈ দীঘল জিয়া কুণ্ডাল হ'ব জিডাল জিয়া কেন্দ্রৰ মাজেদি পার হ'ব এটা বৃত্ত আছে জানিবা বৃত্তর এটু কেন্দ্র ইয়া বিভিন্ন আমি জিয়া টানিব পারো কিন্তু এই জিয়াবিলাকৰ ভিতৰত আটাইতকৈ দীঘল জিয়া কোনটো হ'ব জিটো কেন্দ্রৰ মাজেদি পার হ'ব কেন্দ্রৰ মাজেদি জিডাল পার হৈ যাব হেতু বৃহত্তম হ'ব লাগিলে এইফাল দিয়ে টানা লাগিলে এইফাল দিয়ে টানা গতিকে বৃত্তর বৃহত্তম জিয়াডাল হল বৃত্তটোৰ ব্যাস তো ব্যাস কাক কয় ব্যাস হল এনেকুৱা এডাল জিয়া জিডাল কেন্দ্রৰ মাজেদি যায় ব্যাস কি আকৌ এবাৰ কৈছো ব্যাস হল এনেকুৱা এডাল জিয়া জিডাল বৃত্তৰ কেন্দ্রৰ মাজেদি যায় ঠিক আছে এতিয়া আমাক কৈছে চাৰি নম্বৰটো এটা চাপৰ প্ৰান্তবিন্দু এডাল ব্যাসৰ প্ৰান্তবিন্দু হলে চাপটো এটা কি হ'ব আমাক সুধিছে ইয়াত কোনো ধৰণৰ অপচন দিয়া নাই তো চাপ মানে কি আগত জানিব লাগিব ব্যাস মানে আমি বুজি পালোঁ অকণমান আগতে চাপটো কি হয় আমি জানিব লাগিব এটা বৃত্ত আঁকিছো যেনিবা এটা আঙুঠি আঙুঠি এটাৰ এনেকৈ কৈ আমি টুকুৰা এটুকুৰ কাটি উলিয়াই ল'ব পাৰোঁ হয়নে এইটোৱে হ'ব বৃত্তৰ চাপ বুলি কোৱা যায় এতিয়া ইয়াত দুটুকুৰ হৈ আছে এটা এইটো আৰু এটা ডাঙৰ এইটো নহয় জানো এই সৰুটোক কোৱা যায় উপচাপ আৰু এই ডাঙৰটোক কোৱা যায় অধিচাপ ঠিক আছে সৰু টুকুৰাটোক কোৱা যায় উপচাপ আৰু ডাঙৰ টুকুৰাটোক কোৱা যায় অধিচাপ বা গৌণচাপ আৰু মুখ্য চাপ বুলিও কয় সৰুটোক কি কোৱা যায় উপচাপ বা গৌণ বুলি কোৱা যায় গৌণচাপ আৰু এইটো অধিচাপ বা মুখ্য চাপ বুলিও কোৱা যায় ঠিক আছে চাপবিলাকক যদি আমি নামাকৰণ কৰোঁ এতিয়া যদি আমি ইয়াত নামাকৰণ কৰোঁ এ বি ঠিক আছে আৰু এইফালে ডাঙৰ অংশটোৰ একেবাৰে সোমাজত যদি এইফালে চি বুলি কওঁ তেনেহ'লে ইয়াতে থাকিব ধৰি লোৱা এ বি আৰু ইয়াতে মাজত আছিলে চি এইটো আছিলে এ বি হয়নে তো উপচাপটোক আমি এই ধৰণে নাম দিম এ বি ওপৰত এনেকে বেকা কৰি দিব লাগে তাৰমানে বুজোৱা যায় যে এ বি চাপ অৰ্থাৎ এ বি চাপ বুলি ক'লে আমি উপচাপটোকে বুজাওঁ আৰু মুখ্য চাপটোক আমি লিখিম এ চি বি যিহেতু মাজত চিটো আছে গতিকে এইটো আমি এনেকে দিম এই ওপৰৰ এইডালে বুজোৱা যায় যে এইটো চাপ হয় ঠিক আছে এ চি বি এটা এ চি বি এটা অধিচাপ হয় বা মুখ্য চাপ হয় তো যিয়ে নহওক চাপ মানে বুজি পালা এতিয়া কৈছে যে চাপৰ প্ৰান্তবিন্দু অৰ্থাৎ প্ৰান্তবিন্দু মানে এইডাল একেবাৰে শেষ বিন্দুবিলাক আদি বিন্দু আৰু শেষ বিন্দু গতিকে এই বিন্দুবিলাক কৈছে যে প্ৰান্তবিন্দু এডাল ব্যাসৰ প্ৰান্তবিন্দু হ'লে চাপটো এটা কি হ'ব তাৰমানে ব্যাস এডাল মানে কি আকৌ অকণমান আগতে আমি আলোচনা কৰিছিলোঁ ব্যাস মানে হ'ল যি এডাল জিয়া যিডাল কেন্দ্ৰৰ মাজেদি পাৰ হ'ব গতিকে এনেকুৱা এটা চাপ এই চাপটোৰ প্ৰান্তবিন্দু ক'ত আছে ইয়াত আছে এই প্ৰান্তবিন্দু ইয়াত আছে তাৰমানে এনেকুৱাকৈ এইটো নহয় জানো প্ৰান্তবিন্দু ইয়াত আছে ব্যাসডালৰো প্ৰান্তবিন্দু ইয়াৰ পৰা আৰম্ভ হৈ এইফালে শেষ হৈছেগৈ আৰু কি কয় চাপডাল চাপটো বৃত্তটোৰ চাপটো এটা ইয়াত আৰম্ভ হৈ পেলাই এনেকৈ গৈ ইয়াত শেষ হৈছে অৰ্থাৎ এইটো কি হ'ব ব্যাসডালে বৃত্ত এটা সমানে দুভাগ কৰি দি আছে নহয় জানো সমানে দুভাগ কৰি আছেনে গতিকে এটা চাপৰ প্ৰান্তবিন্দু আৰু এডাল ব্যাসৰ প্ৰান্তবিন্দু যদি হয় চাপটো এটা কি হ'ব অৰ্ধবৃত্ত হ'ব এই চাপটো কি বুলি ক'ম আমি অৰ্ধবৃত্ত তো বৃত্তটোক তাৰমানে ব্যাস এডালে সমানে সমানে দুটা ভাগ কৰি দিব এতিয়া পাঁচ নম্বৰত দিয়া আছে এটা বৃত্তৰ বৃত্তখণ্ড বৃত্তটোৰ এটা চাপ আৰু মধ্যৱৰ্তী ক্ষেত্ৰ আৰু ডেছ দিয়া আছে কাৰ মাজৰ ক্ষেত্ৰ মধ্যৱৰ্তী ক্ষেত্ৰ মানে মাজৰ ঠাই তো এটা বৃত্তৰ বৃত্তখণ্ডটো বৃত্তটোৰ এটা চাপ আৰু ডেছ মধ্যৱৰ্তী ক্ষেত্ৰ এতিয়া ইয়াতে বৃত্তখণ্ডনো কাক কয় এইটো আমি বুজি পাব লাগিব ঠিক আছে বৃত্তখণ্ড এতিয়া আমি বৃত্ত এটা লৈছোঁ যেনিবা এইটো বৃত্তটোৰ কেন্দ্ৰ এতিয়া বৃত্তখণ্ড মানে কেনেকুৱা কেতিয়াবা আমি ৰুটিবিলাক এইটো ৰুটি ধৰি লৈছোঁ ৰুটি কেনেকৈ এই ধৰণে আমি কাটি দিওঁ ফালোঁ এনেকৈ ফালি দিওঁ হয়নে তো এই ধৰণে জিয়া এডালেৰে যদি এনেকৈ ফালি দিওঁ তো ইয়াতে দুই টুকুৰ ওলাল এটা ওপৰৰ এইটো আৰু এটা হৈ গ'ল তলৰ এইটো যেনিবা তো এইটো মুখ্য ডাঙৰটো ক'ব মুখ্য বৃত্তখণ্ড
আৰু তলটো কোৱা যায় গৌণ বৃত্তখণ্ড গৌণ বৃত্তখণ্ড ঠিক আছে তো আমি বুজি পালো ইয়াৰ পৰা বুজি পালো যে এটা বৃত্তখণ্ড হবলৈ হলে কি হ'ব লাগিব বৃত্তৰ এটো চাপ হ'ব লাগিব এটো চাপ এডাল চাপ নহয় জানো আৰু এই ৰেখাখণ্ডটো কি হয় এডাল জিয়া গতিকে এটা বৃত্তৰ বৃত্তখণ্ড বৃত্তটোৰ এটা চাপ আৰু জিয়াৰ মধ্যৱৰ্তী ক্ষেত্ৰ জিয়া এই যে এডাল জিয়া আৰু এটো চাপ হয়নে এডাল জিয়া আৰু এটো চাপ এই মাজৰ এই ক্ষেত্ৰখিনিকে কোৱা যায় বৃত্তখণ্ড গতিকে এটা চাপ আৰু জিয়াৰ মধ্যৱৰ্তী ক্ষেত্ৰ ঠিক আছে এতিয়া আমাক দিছে 6 নম্বৰটো একৰ 6 নম্বৰটো এটা বৃত্তই বৃত্তটো থকা সমতলখনক ডেশ ভাগত ভাগ কৰে বৃত্ত এটাটো আমি বতাহত কেতিয়াও আমি কল্পনা কৰিব নোৱাৰো বৃত্ত হল সমতলিক এটা চিত্ৰ সমতল এটাতে আমি আকিলেহে হেতু বৃত্ত বুজাম তো আমি সমতল এটা যেতিয়া বৃত্তটো আকিলু বৃত্তটোৱে সমতলখনক কেইটা ভাগত ভাগ কৰে কেতিয়াবা প্ৰশ্ন আহে যে বৃত্ত এটাই সমতলখনক কেইটা ভাগত ভাগ কৰে আৰু ভাগ কেটা কি কি ঠিক আছে সেই চিত্ৰত সেই প্ৰশ্নটো আহে সেই প্ৰশ্নটো আমি এই প্ৰশ্নটো লগতে একেলগে কনসেপ্টটো ক্লিয়ার হৈ যাব তো এটা বৃত্ত বৃত্তটো থকা সমতলখনক আসলেতে তিনি ভাগত ভাগ কৰে কেনেকে ভাগ কৰিব এটো ভিতৰ ভাগ এই বাহিৰত থকা কিনি বাহিৰ ভাগ আৰু এটা হৈ গ'ল এটো বৃত্তটো নিজে ঠিক আছে তো এটা বৃত্তই বৃত্তটো থকা সমতলখনক তিনি ভাগত ভাগ কৰে কেনেকে ভিতৰ ভাগ এটো বেৰখিনিৰ এখিনি বেৰ বুলি ধৰি লোৱা বেৰখিনিৰ ভিতৰৰ বেৰৰ বাহিৰৰ আৰু বেৰটো নিজে নহয় জানো গতিকে বৃত্তটোৱে এটা সমতলখনক তিনিটা ভাগত ভাগ কৰে কি কি বুলি ক'লে একেটা লিখি ল'ল ভিতৰ ভাগ বাহিৰ ভাগ তিনি নম্বৰটো হৈ গ'ল বৃত্তটো নিজে ঠিক আছে এতিয়া আমাক কৈছে ষ্টুডেণ্টছ হসানে মিছা আমি ক'ব লাগে দুই নম্বৰ কুৱেশ্যনত প্ৰথমটো দিয়া আছে কেন্দ্ৰ আৰু বৃত্তৰ যিকোনো এটা বিন্দু সংযোগী ৰেখাখণ্ড বৃত্তটোৰ এডাল ব্যাসাৰ্ধ অকণমান আগতে আমি আলোচনা কৰিছিলোঁ নহয় জানো বৃত্তটোৰ ব্যাসাৰ্ধৰ ওপৰত যে বৃত্ত এটা আছে বৃত্তটোৰ কেন্দ্ৰ আৰু বৃত্তৰ যিকোনো এটা বিন্দু ধৰি লৈছোঁ ইয়াতো ঢেৰ অসংখ্য বিন্দু আছে যিকোনো এটা বিন্দু সংযোগ কৰি থকা এই ৰেখাখণ্ডডালকে কি বুলি কোৱা যায় বৃত্তটোৰ ব্যাসাৰ্ধ গতিকে ইয়াৰ এনচাৰটো কি হ'ব এইটো হসানে মিছা লিখিব কৈছিলে এইটো সঁচা নহয় জানো গতিকে এইটো আমি সঁচা বুলি লিখিম ঠিক আছে এতিয়া আমাক দুই নম্বৰৰ দুইটোত দিয়া আছে এটা বৃত্তৰ সীমিত সংখ্যকহে সমান জীয়া থাকে সঁচানে মিছা আমি ক'ব লাগে তো সীমিত সংখ্যকহে সমান জীয়া থাকে বুলি আমি এই চিত্ৰটোতে বুজিব চেষ্টা কৰোঁ জীয়া বুলি ক'লে আমাৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখা যিকোনো বৃত্তটোৰ ওপৰত থকা যিকোনো দুটা বিন্দু সংযোগ কৰা ৰেখা গতিকে ইয়াত ধৰি লৈছোঁ এইটো 2 চেণ্টিমিটাৰ আমি এইফালেও 2 চেণ্টিমিটাৰ ৰাখিব পাৰোঁ হয়নে এইখিনিৰ পৰা এইফালেও 2 চেণ্টিমিটাৰৰ জীয়া এটা ৰাখিব পাৰোঁ এইফালৰ পৰা এইফালেও 2 চেণ্টিমিটাৰৰ জীয়া ৰাখিব পাৰোঁ এইফালেও ৰাখিব পাৰোঁ 2 চেণ্টিমিটাৰ এনেকৈ ইয়াতো ৰাখিব পাৰোঁ এইধৰণে এইফালেও ৰাখিব পাৰোঁ নহয় জানো গতিকে এটা বৃত্তৰ সীমিত সংখ্যকহে সমান জীয়া থাকে বুলি ক'লে এইটো অশুদ্ধ হ'ব এইটো আমি কি বুলি ক'ব লাগিব মিছা বুলি ক'ব লাগিব ঠিক আছে তো এটা বৃত্তৰ কিমান অসংখ্য সমান জীয়া থাকিব পাৰে অসংখ্য ব্যাসাৰ্ধ থাকিব পাৰে অসংখ্য ব্যাস থাকিব পাৰে গতিকে গোটেইবিলাক আমাৰ অসংখ্যই হ'ব সীমিত সংখ্যক বুলি ক'লে জীয়াই হওক ব্যাসেই হওক ব্যাসাৰ্ধই হওক সেইটো মিছা হ'ব তো আমি কি লিখিম এটা বৃত্তৰ সীমিত সংখ্যকহে সমান জীয়া থাকে বুলি ক'লে এইটো মিছা হ'ব সীমিত সংখ্যক জীয়া আমি অসংখ্য আঁকিব পাৰোঁ ঠিক আছে এতিয়া আমি 2 নম্বৰৰ 3টো লৈছোঁ এটা বৃত্তক 3টা সমান চাপত বিভক্ত কৰিলে প্ৰত্যেকটোৱে এটা অধিচাপ হ'ব চাপ মানে কি আছিলে বৃত্ত এটা যেনিবা এটা আঙুঠি এটা এনেকৈ আমি টুকুৰা টুকুৰ কৰি দিব পাৰোঁ নহয় জানো এইখিনিৰ পৰা এইখিনিলৈ এটা টুকুৰ এইখিনিৰ পৰা এইখিনি টুকুৰ এইটো এটা টুকুৰ এইটো টুকুৰ গতিকে সমান চাপত যদি 3টা সমান চাপ বুলি কৈছে 3টা সমান চাপ যদি আমি ভাগ কৰি দিওঁ তেনেহ'লে এইটো না অধিচাপ হ'ব না উপচাপ হ'ব নহয় জানো অধিচাপ মানে কি যিটো ডাঙৰ হ'ব সেইটোক অধিচাপ বুলি ক'ম যিটো সৰু হ'ব সেইটোক উপচাপ বুলি ক'ম ইয়াতে এতিয়া গোটেইকেইটা সমান বুলি কৈছে গতিকে সমচাপ হ'ব গতিকে এইটো না অধিচাপ হ'ব না উপচাপ হ'ব গতিকে এইটো এইটো মিছা কৈছে এটা বৃত্তক 3টা সমান চাপত বিভক্ত কৰিলে প্ৰত্যেকে এটা অধিচাপ হ'ব এইটো আমি কি লিখিম মিছা বুলি লিখিম আমি ঠিক আছে তো এইটো আমাৰ আনচাৰটো কি হ'ব মিছা হ'ব ঠিক আছে এতিয়া 4 নম্বৰটো লৈছোঁ 2 নম্বৰৰ ইয়াত কৈছে এডাল জীয়া যি বৃত্তৰ ব্যাসাৰ্ধৰ দুগুণ সেয়া বৃত্তটোৰ এডাল ব্যাস তো আমাৰ ব্যাস মানে কি আছিলে এটা বৃত্ত লৈ লৈছোঁ ব্যাস মানে আছিলে এইটো কেন্দ্ৰ জানিবা ব্যাস মানে আছিলে এডাল জীয়া
জিয়া মানে কোনটো আকো বৃত্তৰ যিকোনো দুটা বিন্দু সংযোগ কৰি থাকে এনেকে এইডাল রেখাখণ্ডক আমি কি বুলি কও জিয়া তো ব্যাস মানে হল বৃত্তৰ এনেকুৱা এডাল জিয়া যেটো বৃত্তৰ কেন্দ্ৰৰ মাজেদি যায় অকমান আগতে আমি বিলাক আলোচনা কৰিছো নহয় জানো কেন্দ্ৰৰ মাজেদি গৈছে লগতে দুটা বিন্দু বৃত্তৰ যিকোনো দুটা বিন্দু সুয়ো আছে এতে ব্যাসার্ধ মানে কি আছিলে ব্যাসার্ধ মানে আছিলে কেন্দ্ৰৰ পৰা বৃত্তৰ যিকোনো এটা বিন্দুকহে সুই থাকিব কেন্দ্ৰৰ পৰা যিকোনো এটা বিন্দুকহে সুই থাকিব এডাল হ'ব আমাৰ কেন্দ্ৰৰ পৰা এনেকুৱা এডাল এটো হ'ল ব্যাসার্ধ তো এনেকুৱা এফালো ব্যাসার্ধ হ'ল এখিনিৰ পৰা এফালো ব্যাসার্ধ হ'ল তো ব্যাসার্ধৰ দুগুণ হ'লে এটো কি হ'ব ব্যাস হ'ব গতিকে এডাল জিয়া জিয়া মানে বৃত্তৰ কেন্দ্ৰৰ মাজেদি যোৱা এডাল এনেকুৱা এটা ৰেখাখণ্ড যি বৃত্তটোৰ দুটা বিন্দুক সুই থাকে ঠিক আছে যি বৃত্তৰ ব্যাসার্ধৰ দুগুণ ব্যাসার্ধ মানে এটো আধা আছিলে ব্যাসার্ধ এফালেও আধা গতিকে দুটা ব্যাসার্ধ লগ লাগি সেয়া বৃত্তটোৰ এডাল ব্যাস গতিকে ব্যাস হৈ গ'ল গতিকে এইটো আমি কি বুলি ক'ম এইটো সঁচা ষ্টেটমেণ্ট এইটো সঁচা ষ্টুডেণ্টছ এতিয়া আমাক দুই নম্বৰৰ পাঁচটোত দিয়া আছে এটা বৃত্তাংশ বৃত্তৰ জিয়া আৰু ইয়াৰ অনুৰূপ চাপৰ মাজৰ ক্ষেত্ৰ তো বৃত্তাংশ মানে কি আমি নাজানো এতিয়ালৈকে জিয়া মানে কি আমি জানো চাপ মানে কি আমি জানো বৃত্তৰ চাপ মানে কি সেইটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ ঠিক আছে বৃত্তাংশ বা বৃত্তকলাপ বুলি কৈছে বৃত্তাংশক বৃত্তকলাপ বুলিও জনা যায় আৰু এটা কথা আছে আৰু এটা কনচেপ্ট আছে আমি জানিব লাগিব বৃত্তখণ্ড ঠিক আছে এতিয়া বৃত্তখণ্ড আৰু বৃত্তাংশ বা বৃত্তকলানো কি বৃত্তখণ্ড মানে হ'ল এইটো কেন্দ্ৰ আছে যেনিবা কেতিয়া আমি ৰুটি এটুকুৰ এই ধৰণে আমি কাটি দিওঁ নহয়নে এইডাল কি এই ৰেখা ৰেখাখণ্ড যিডাল মই টানিলোঁ এইডাল হৈ গ'ল আমাৰ জিয়া এইডাল হৈ গ'ল জিয়া ইয়াক আমি জিয়া বুলি জানো নহয় জানো গতিকে আমি আমি জিয়া এডাল যদি টানি দিয়াৰ লগে লগে বৃত্তটো দুটা ভাগত ভাগ হৈ গ'ল এইটো হৈ গ'ল এটা আৰু এটা হৈ গ'ল যেনিবা এইটো সৰু পিচ নহয় জানো গতিকে এইটো কোৱা যায় মুখ্য বৃত্তখণ্ড মুখ্য এইটো বৃত্তখণ্ড আৰু এইটো কোৱা যায় গৌণ বৃত্তখণ্ড ঠিক আছে আকৌ কেতিয়াবা আমি বৃত্তাংশ বা বৃত্তকলাটো কেনেকৈ সৃষ্টি হ'ব কেতিয়া আমি এই কেন্দ্ৰৰ মাজেৰে ৰুটি এটুকুৰ এনেকৈ কাটি দিব পাৰোঁ ঠিক আছে যেনেকৈ পিজ্জা পিজ্জাবোৰ এনেকুৱা পিচ কৰা থাকে এইটো যেনিবা আমি ৰুটি এনেকৈ ফালি দিওঁ মাজেৰে তো এইটো আমাৰ কেন্দ্ৰ এইটো আছিলে কেন্দ্ৰ আৰু এইডাল কি ব্যাসার্ধ কেন্দ্ৰ আৰু ব্যাসার্ধৰ মাজেৰে টানি দিয়াৰ ফলত কেন্দ্ৰৰ পৰা দুডাল ব্যাসার্ধ যদি এনেকৈ টানি দিওঁ সৃষ্টি হোৱা এই ক্ষেত্ৰখন এইফালে এটা সৰু সৃষ্টি হৈছে আৰু এইফালে ডাঙৰ ক্ষেত্ৰ এটা সৃষ্টি হৈছে নহয় জানো গতিকে এই সৰুটোক আমাৰ এইটো আঁকি ল'লোঁ যেনিবা এইটো এটা হ'ল আৰু এটা যেনিবা এইটো হ'ল তো এইটোক আমি মুখ্য বৃত্তকলা বা বৃত্তাংশ বুলি ক'ম এইটোক আমি ক'ম গৌণ বৃত্তকলা বা গৌণ বৃত্তাংশ ঠিক আছে তো এই ধৰণৰ ব্যাসার্ধৰ দুডাল ব্যাসার্ধৰ দ্বাৰা আৰু বৃত্তৰ চাপৰ দ্বাৰা সৃষ্টি হোৱা এই ক্ষেত্ৰখনকে আমি কি বুলি ক'ম বৃত্তাংশ বুলি ক'ম হয়তো এইটো সৰুটো হ'ব পাৰে নহ'লে এই ডাঙৰটো হ'ব পাৰে ডাঙৰটোক মুখ্য বৃত্তাংশ বুলি ক'ম সৰুটোক গৌণ বৃত্তাংশ বা গৌণ বৃত্তকলা বুলি ক'ম ঠিক আছে আৰু বৃত্তখণ্ডটো কোনটো দুইটাৰ মাজৰ ডিফাৰেঞ্চটো এতিয়া গম পালানে তোমালোকে বৃত্তাংশ আৰু বৃত্তখণ্ড বৃত্তাংশ হ'বলৈ হ'লে দুডাল ব্যাসার্ধ লাগিব বৃত্তখণ্ড হ'বলৈ হ'লে আমাক জিয়া লাগিব তো কথাটো ইয়াত কি কৈছে এটা বৃত্তাংশ বৃত্তৰ জিয়া আৰু ইয়াৰ অনুৰূপ চাপৰ মাজৰ ক্ষেত্ৰ এইটো বৃত্তাংশ নহয় কি হ'ব লাগিছিলে ইয়াত বৃত্তখণ্ড হ'ব লাগিছিলে গতিকে বৃত্তাংশ হ'বলৈ হ'লে কি লাগিব অনুৰূপ চাপৰ লগতে বৃত্তৰ জিয়া নহয় দুডাল ব্যাসার্ধ লাগিছিল গতিকে এই বাক্যশাৰী কি হয় মিছা বুলি আমি লিখিম ইয়াত মিছা ঠিক আছে ইয়াত যদি আমাক দিলে হয় যে বৃত্তখণ্ড তেনেহ'লে এইটো সঁচা হ'লহেঁতেন কিন্তু আমাক দিয়া আছে বৃত্তাংশ বৃত্তাংশ হ'লে আমাক জিয়া লাগিব বৃত্তাংশ হ'লে আমাক কি লাগিব দুডাল ব্যাসার্ধ লাগিব আৰু অনুৰূপ চাপ লাগিব তেতিয়াহ'লে সেইটো কি হ'ব বৃত্তাংশ হ'ব তো দুই নম্বৰৰ অন্তিমটো কুৱেশ্যন দিয়া আছে এটা বৃত্ত সমতলিক আকাৰ হয় বৃত্ত এটা আমি কেৱল সমতল এটাতে কল্পনা কৰিব লাগিব বা আঁকি ল'ব লাগিব তেতিয়াহে এইটো বৃত্ত হ'ব আমি আমাক যদি খাৰু এটা এনেকৈ যদি বতাহত ওপৰত দাঙি পেলাই আমাক কয় যে এইটো এটা বৃত্ত সেইটো বৃত্ত নহয় বৃত্তাকাৰহে হ'ব এইটো বৃত্ত আকাৰৰহে হ'ব সেইটো কিন্তু বৃত্ত নহয় বৃত্ত বুলি ক'বলৈ হ'লে আমি সমতল এটাতে আঁকি ল'ব লাগিব আৰু এনেকৈয়ে বুজিব লাগিব এইটো দ্বিমাত্ৰিক হয় ঠিক আছে দ্বিমাত্ৰিক যিহেতু আমি সমতল এটাতে কল্পনা কৰিব লাগিব তো এটা বৃত্ত হ'ল সমতলিক আকাৰ এইটো আমি সত্য বুলি বা সঁচা বুলি লিখিম ঠিক আছে তো এইখিনি আছিলে আমাৰ জানিবলগীয়া কথাখিনি আশা কৰোঁ তোমালোকে বহুতখিনি কথা ইয়াতে বুজিব পাৰিছা যদি কিবা অসুবিধা থাকে তোমালোকে কমেণ্ট ছেকশ্যনৰ জৰিয়তে মোক সুধিব পাৰা তো মোৰ চেনেলটো তোমালোকে চাই থাকিবা ষ্টুডেণ্টছ থেংক ইউ